নমস্কাৰ, অসমীয়া শিক্ষামূলক ইউটিউব চেনেল দাপোনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰতিদিনাৰ দৰে আজিও আমি আপোনালোকৰ বাবে লৈ আহিছোঁ নতুন নতুন চাকৰিৰ খবৰসমূহ, ডেইলি জব আপডেটসমূহ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে আপোনালোকে এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়াই ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বটনটোত ক্লিক কৰি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক, কিয়নো আমি প্ৰতিদিনে এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ বাবে লৈ আহিম। তেন্তে পলম নকৰি আহক, আৰম্ভ কৰোঁ আমাৰ আজিৰ ভিডিঅ'টি। THP কলেজ জামুগুৰিহাটত 2018 বৰ্ষৰ বাবে এছিষ্টেণ্ট প্ৰফেচাৰৰ পদ খালী হৈছে। নেম অফ দ্য পোষ্ট হৈছে এছিষ্টেণ্ট প্ৰফেচাৰ THB কলেজ জামুগুৰিহাট। লাষ্ট ডেট অৰ্থাৎ অন্তিম তাৰিখ হৈছে এপ্লাই কৰাৰ 15 জুলাই 2018। বিষয়কেইটা হৈছে হিষ্ট্ৰী আৰু ইকনমিক্স। হিষ্ট্ৰী আৰু ইকনমিক্স প্ৰত্যেকটো বিষয়ৰ বাবে দুজনকৈ প্ৰফেচাৰৰ প্ৰয়োজন। হিষ্ট্ৰীৰ বাবে 2টা পদ আছে আৰু ইকনমিক্সৰ বাবে 2টা পদ আছে। তাৰে এটা পদ BSc ইন ইকনমিক্স অৰ BA উইথ মেথমেটিক্স ইন জেনেৰেল ছাবজেক্টৰ বাবে সংৰক্ষিত হৈ আছে। আৰু বাকী পদসমূহত যিকোনো ব্যক্তিয়ে এপ্লাই কৰিব পাৰিব। তাৰ বাবে PhD অব্লিক নেট অব্লিক SLET ডিগ্ৰী থকাটো প্ৰয়োজন। পে' অৰ্থাৎ দৰমহাৰ নিৰিখ UGC নৰ্মছৰ মতে হ'ব। এপ্লিকেশ্যন ফিজ হৈছে 500 টকা পে' কৰিব লাগিব। হাউ টু এপ্লাই, কেনেদৰে এপ্লাই কৰিব, আপুনি আপোনাৰ প্ৰয়োজনীয় নথিপত্ৰসমূহৰ সৈতে 500 টকাৰ এখন বেংক চালান কাটি তেওঁলোকৰ এড্ৰেছত পঠিয়াব লাগিব 15 জুলাই 2018ৰ পূৰ্বে। এড্ৰেছটো কৈ দিছোঁ, টু দ্য প্ৰিন্সিপাল IC THB কলেজ জামুগুৰিহাট। পিন নম্বৰটো হৈছে 784189, ডিষ্ট্ৰিক্ট শোণিতপুৰ, আছাম। এড্ৰেছটো আকৌ এবাৰ কৈ দিছোঁ, টু দ্য প্ৰিন্সিপাল THB কলেজ জামুগুৰিহাট, 784189, ডিষ্ট্ৰিক্ট শোণিতপুৰ, আছাম। ডেট অফ ইণ্টাৰভিউ, ইণ্টাৰভিউ ডেট হৈছে 24/7/2018 তাৰিখে। অনুষ্ঠিত হ'ব ইণ্টাৰভিউ। ইকনমিক্স, ষ্টেটিষ্টিক্স, হিষ্ট্ৰী, কেমেষ্ট্ৰী, বুটানী বাবে আৰু 25/7/2018 অনুষ্ঠিত হ'ব এডুকেশ্যন, পলিটিকেল চায়েন্স, মেথমেটিক্স, জিঅ'গ্ৰাফি, ইংলিছ এইসমূহৰ বিষয়ৰ বাবে। পুৱা 11 বজাৰ পৰা আৰম্ভ হ'ব আৰু ইয়াত কোনো TA DA দিয়া নহ'ব। অধিক জানিবলৈ তেওঁলোকৰ ৱেবছাইট www.thbcollege.com আপুনি এই এডভাৰটাইজটোৰ বিষয়ে ভালকৈ চাই ল'ব পাৰিব। তেন্তে প্ৰিয় বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম।